বিশেষকৈ এই দেৱালীৰ দিনাখন ঘৰলৈকে পঠিয়াব পাই মই সঁচাকৈ অত্যন্ত সুখী হৈছোঁ। নিশ্চয় সম্পূৰ্ণ সুস্থ, কিন্তু মই এটা কথাই কৈছোঁ, তেওঁ হস্পিটেলৰ পৰা যৈ গৈয়ে ঘৰলৈকে যোৱালৈকে ঘৰলৈকে গৈ এজন ৰোগীয়ে যিধৰণে এটা শৃংখলাবদ্ধভাৱে আৰু নিয়মানুৱৰ্তিতাৰ মাজত থাকিব লাগে সেইখিনি থাকিব লাগিব, সেইখিনি কথাই বাৰম্বাৰ আমি কৈছোঁ। আৰু নিশ্চয় তেওঁ থাকিব, তেওঁ মানি লৈছে কথাখিনি, গোটেইখিনি কথা, আৰু আমি সদায় মনিটৰিং কৰি থাকিম। এসপ্তাহৰ পিছত আকৌ এবাৰ চেকআপ কৰিম, কৰি লৈ উঠি যিখিনি মেডিচিন দি থকা হৈছে তাক কম বেছ কৰিব লগা হ'লে সেইখিনি আমি কৰিম। আমি এনেই ৰেষ্ট মানে এমাহ থাকিব দিছোঁ, আৰু তেওঁ সম্পূৰ্ণ এমাহ থকাটো সম্ভৱপৰ নহয়, কিন্তু ৰুটিনত থাকিব লাগিব আৰু কামবিলাক যিমানখিনি লোড লৈ কাম লোড লৈ পেলাই থাকে তাই সেই কামৰ পৰিমাণটো কমাই পেলাই তেওঁলোকে ৰেষ্টত থাকি কামখিনি কৰি থাকে। পটেছিয়াম আৰু মেগনেছিয়ামৰ কিবা কম হয়? এইটো মানে ইলেক্ট্ৰলাইট ইম্বেলেঞ্চৰ কথা কৈছে। ইলেক্ট্ৰলাইট ইম্বেলেঞ্চ মানে কি, ইম্বেলেঞ্চ হয় কেতিয়া মানে ছডিয়াম পটাছিয়ামটো ইম্বেলেঞ্চ হৈ যায় হ'লে তেতিয়া মানুহৰ কনফিউজ হয় বা হঠাৎ ঘূৰাই যায়, ঠিক তেনেকুৱা। গতিকে বহুত যেতিয়া অভাৰ ষ্ট্ৰেছ থাকে, বহুত কামত থাকে, কাম কৰি যেতিয়া ভাগৰি পৰে তেতিয়া দেখা যায় যে কাৰোবাৰ ছডিয়াম কমি যায় বা কাৰোবাৰ পটাছিয়াম কমি যায়। গতিকে সেইটো ৰিকাৰেক্ট নকৰালৈকে মানুহজনৰ অলপমান অসুস্থ হৈ থাকে। গতিকে যেতিয়া তাক চেলাইন টেলাইন দিয়া যায়, গতিকে ছডিয়াম পটাছিয়ামটো কাৰেক্ট কৰা যায়, তেতিয়া মানুহজন সুস্থ হৈ উঠে। তেওঁ অলপ ভৰিত দুখ পাই আছিলে আগতে? সেইটো আগৰ পৰাই আছে, তেওঁ দিয়া হিষ্ট্ৰী মতে মিছন চাইনাৰ পৰাই তেওঁ হঠাৎ দুখ পাইছিলে, তেতিয়াৰ পৰা হয়। আৰু তেওঁ সেইখিনি বস্তু ফিজিঅ'থেৰাপি ৰেগুলাৰ কৰি থাকিলে ভাল হৈ যাব, সেইখিনি সমস্যা নাই। এতিয়া সম্পূৰ্ণ কথাটো হৈছে ৰেষ্ট মানে মই এইটো কথা কোৱা নাই, দিনে ৰাতি বিচনাত শুই থাকিব লাগিব, কিন্তু কামৰ পৰিমাণটো কমাব লাগিব। বিশেষকৈ এই দেৱালীৰ দিনাখন ঘৰলৈকে পঠিয়াব পাই মই সঁচাকৈ অত্যন্ত সুখী হৈছোঁ। নিশ্চয় সম্পূৰ্ণ সুস্থ, কিন্তু মই এটা কথাই কৈছোঁ, তেওঁ হস্পিটেলৰ পৰা যৈ গৈয়ে ঘৰলৈকে যোৱালৈকে ঘৰলৈকে গৈ এজন ৰোগীয়ে যিধৰণে এটা শৃংখলাবদ্ধভাৱে আৰু নিয়মানুৱৰ্তিতাৰ মাজত থাকিব লাগে সেইখিনি থাকিব লাগিব, সেইখিনি কথাই বাৰম্বাৰ আমি কৈছোঁ। আৰু নিশ্চয় তেওঁ থাকিব, তেওঁ মানি লৈছে কথাখিনি, গোটেইখিনি কথা, আৰু আমি সদায় মনিটৰিং কৰি থাকিম। এসপ্তাহৰ পিছত আকৌ এবাৰ চেকআপ কৰিম, কৰি লৈ উঠি যিখিনি মেডিচিন দি থকা হৈছে তাক কম বেছ কৰিব লগা হ'লে সেইখিনি আমি কৰিম। আমি এনেই ৰেষ্ট মানে এমাহ থাকিব দিছোঁ, আৰু তেওঁ সম্পূৰ্ণ এমাহ থকাটো সম্ভৱপৰ নহয়, কিন্তু ৰুটিনত থাকিব লাগিব আৰু কামবিলাক যিমানখিনি লোড লৈ কাম লোড লৈ পেলাই থাকে তাই সেই কামৰ পৰিমাণটো কমাই পেলাই তেওঁলোকে ৰেষ্টত থাকি কামখিনি কৰি থাকে। পটেছিয়াম আৰু মেগনেছিয়ামৰ কিবা কম হয়? এইটো মানে ইলেক্ট্ৰলাইট ইম্বেলেঞ্চৰ কথা কৈছে। ইলেক্ট্ৰলাইট ইম্বেলেঞ্চ মানে কি, ইম্বেলেঞ্চ হয় কেতিয়া মানে ছডিয়াম পটাছিয়ামটো ইম্বেলেঞ্চ হৈ যায় হ'লে তেতিয়া মানুহৰ কনফিউজ হয় বা হঠাৎ ঘূৰাই যায়, ঠিক তেনেকুৱা। গতিকে বহুত যেতিয়া অভাৰ ষ্ট্ৰেছ থাকে, বহুত কামত থাকে, কাম কৰি যেতিয়া ভাগৰি পৰে তেতিয়া দেখা যায় যে কাৰোবাৰ ছডিয়াম কমি যায় বা কাৰোবাৰ পটাছিয়াম কমি যায়। গতিকে সেইটো ৰিকাৰেক্ট নকৰালৈকে মানুহজনৰ অলপমান অসুস্থ হৈ থাকে। গতিকে যেতিয়া তাক চেলাইন টেলাইন দিয়া যায়, গতিকে ছডিয়াম পটাছিয়ামটো কাৰেক্ট কৰা যায়, তেতিয়া মানুহজন সুস্থ হৈ উঠে। তেওঁ অলপ ভৰিত দুখ পাই আছিলে আগতে? সেইটো আগৰ পৰাই আছে, তেওঁ দিয়া হিষ্ট্ৰী মতে মিছন চাইনাৰ পৰাই তেওঁ হঠাৎ দুখ পাইছিলে, তেতিয়াৰ পৰা হয়। আৰু তেওঁ সেইখিনি বস্তু ফিজিঅ'থেৰাপি ৰেগুলাৰ কৰি থাকিলে ভাল হৈ যাব, সেইখিনি সমস্যা নাই। এতিয়া আৰু ৰেষ্টৰ মানে এতিয়া সম্পূৰ্ণ কথাটো হৈছে ৰেষ্ট মানে মই এইটো কথা কোৱা নাই, দিনে ৰাতি বিচনাত শুই থাকিব লাগিব, কিন্তু কামৰ পৰিমাণটো কমাব লাগিব।